নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল, আজি আমি এটা কম্পোজিশ্যনৰ বিষয়লৈ তোমালোকৰ মাজলৈ আহিছোঁ আৰু সেই বিষয়টো হৈছে পেৰাগ্ৰাফ ৰাইটিং। তো তোমালোকৰ অষ্টম শ্ৰেণীৰ পাঠ্যপুথিৰ যি ইংৰাজী ব্যাকৰণৰ চিলেবাছ আছে তাত কম্পোজিশ্যনৰ ওপৰত চাৰিটা বিষয় দিয়া হৈছে, পেৰাগ্ৰাফ ৰাইটিং, লেটাৰ এণ্ড এপ্লিকেশ্যন ৰাইটিং, কম্প্ৰিহেনশ্যন ৰাইটিং আৰু ট্ৰান্সলেশ্যন ৰাইটিং। এই প্ৰতিটো ভাগতে 5 মাৰ্কছকৈ এলট কৰা আছে। পেৰাগ্ৰাফ ৰাইটিঙত 5 মাৰ্কছ, লেটাৰ বা এপ্লিকেশ্যন ৰাইটিঙত 5 মাৰ্কছ, কম্প্ৰিহেনশ্যনত 5 মাৰ্কছ আৰু ট্ৰান্সলেশ্যনত 5 মাৰ্কছ। তো ইয়াৰে আজি আমি পেৰাগ্ৰাফ ৰাইটিং বিষয়টো আলোচনা কৰিবলৈ লৈছোঁ। তো পেৰাগ্ৰাফ শব্দটোৰ অসমীয়া অৰ্থ হৈছে দফা বা অনুচ্ছেদ। যেতিয়া আমি এটা প্ৰশ্নৰ উত্তৰ লিখোঁ, দুটা খণ্ডযুক্ত প্ৰশ্নৰ উত্তৰ লিখোঁ, তেতিয়াহ'লে কি কৰা হয়, দুটা পেৰাগ্ৰাফত লিখা হয়। প্ৰথম খণ্ডটোৰ উত্তৰ এটা পেৰাগ্ৰাফত আৰু দ্বিতীয় খণ্ডটোৰ উত্তৰ আন এটা পেৰাগ্ৰাফত লিখা হয়। তো এইটোৱেই পেৰাগ্ৰাফ। পেৰাগ্ৰাফ অন্য একো নহয়, পেৰাগ্ৰাফ মানে দফা বা অনুচ্ছেদ। এটা নিৰ্দিষ্ট টপিকছ বা এটা নিৰ্দিষ্ট বিষয়ৰ এটা অংশ যেতিয়া পৃথকে পৃথকে তাক প্ৰকাশ কৰা হয় তেতিয়াহ'লে তাকেই পেৰাগ্ৰাফ বুলি কোৱা হয়। তো হোৱাট ইজ পেৰাগ্ৰাফ বুলি যদি কোৱা হয় ইংৰাজীত, তেতিয়াহ'লে এনেকৈ ক'ব পৰা যায়, এ পেৰাগ্ৰাফ ইজ এ গ্ৰুপ অফ চেণ্টেন্স এবাউট এ ছিংগল টপিকছ। এটা ছিংগল টপিকছ বা এটা একক বিষয় লৈ, এটা একক প্ৰসংগ লৈ কিছু বাক্যৰ এটা গ্ৰুপ বা কিছু বাক্যৰ এটা সমষ্টিকে কি বুলি কোৱা হয়, পেৰাগ্ৰাফ বুলি কোৱা হয়। টুগেডাৰ দ্য চেণ্টেন্সেছ অফ পেৰাগ্ৰাফ এক্সপ্লেইন দ্য ৰাইটাৰ্ছ মেইন আইডিয়া। আৰু এই বাক্যবোৰে লিখোঁতাজনৰ যিটো মূল লক্ষ্য বা মূল ধাৰণা, লিখোঁতাজনে কি প্ৰকাশ কৰিব বিচাৰিছে সেইটো দিয়ে টপিকছটোৰ বিষয়ে সেইটো প্ৰকাশ কৰে। ইন একাডেমিক ৰাইটিং এ পেৰাগ্ৰাফ ইজ অফেন বিটুইন 5 and 10 চেণ্টেন্সেছ লং। সাধাৰণতে পেৰাগ্ৰাফবিলাক 5ৰ পৰা 10টামান বাক্যৰ ভিতৰত দীঘলীয়া হয় যদিও, বাট ইট কেন বি লংগাৰ অৰ শ্বৰ্টাৰ ডিপেণ্ডিং অন দ্য টপিকছ। কিন্তু ইয়াৰ বিষয়বস্তুৰ ওপৰত নিৰ্ভৰ কৰি ইয়াৰ চুটি বা দীঘল হ'ব পাৰে, তাৰ কোনো ধৰাবন্ধা নিয়ম নাই। তো ই দীঘলো হ'ব পাৰে বা চুটিও হ'ব পাৰে। তো হোৱাট ইজ এ পেৰাগ্ৰাফ, অৰ্থাৎ আমি এনেকৈ ক'ব পাৰোঁ, ইটছ এ গ্ৰুপ অফ চেণ্টেন্সেছ অৰ্গেনাইজড এৰাউণ্ড 1 চেণ্ট্ৰেল টপিকছ। এটা কেন্দ্ৰীয় টপিকছৰ ওপৰত বা কেন্দ্ৰীয় এটা বিষয়ৰ ওপৰত কিছু বাক্যৰ সমষ্টি যেতিয়া সংগঠিত কৰা হয় বা একেলগে প্ৰকাশ কৰা হয়, ইয়াকে পেৰাগ্ৰাফ বুলি কোৱা হয়। দিছ চেণ্টেন্সেছ ফ'ল' 1 ক্লিয়াৰ পাথ থ্ৰু দ্য টপিকছ উইদাউট ডিটুৰাছ। ইউজ দিছ ফৰ এলিমেণ্টছ টু ক্ৰিয়েট ইউনিফাইড পেৰাগ্ৰাফছ ডেট ডণ্ট ৱাণ্ডাৰ। অৰ্থাৎ এটা খুব সুন্দৰ পেৰাগ্ৰাফ লিখিবলৈ হ'লে আমি কিছু কথা জানিব লাগিব আৰু সেই কথাবিলাকৰ ওপৰত আমি মন কৰিব লাগিব। তো তোমালোকে মন কৰিছা যে ইয়াৰ পিছত আমি ৰচনা বা এছে লিখোঁ বা গল্প লিখোঁ, প্ৰবন্ধ লিখোঁ বা যিয়েই নিলিখোঁ কিয়, প্ৰতিটো ক্ষেত্ৰতেই পেৰাগ্ৰাফৰ অত্যন্ত দৰকাৰ। এখন আমি ৰচনা সুন্দৰকৈ লিখিবলৈ হ'লে তাৰ পেৰাগ্ৰাফবিলাক সুন্দৰ হ'ব লাগিব। আমি এখন এটা গল্প লিখিবলৈ হ'লে তাৰ পেৰাগ্ৰাফবিলাক খুব সুন্দৰ হ'ব লাগিব, আৰু তেতিয়াহে সেই গল্পটোৰ ধাৰণা আমি উপযুক্তকৈ প্ৰকাশ কৰিব পাৰিম। আৰু সেইকাৰণে ইংৰাজী বাক্যটো, এই ৰচনা নাইবা গল্প নাইবা সাৰাংশ নাইবা এনেকুৱা বস্তুবিলাক প্ৰকাশ কৰিবলৈ কম্পোজিশ্যনৰ পেৰাগ্ৰাফটো এটা অতি ইম্পৰ্টেণ্ট পাৰ্ট বা অতি দৰকাৰী অংশ। আৰু সেইকাৰণে ইয়াত তোমালোকৰ কোৰ্চতেই চিলেবাছত পেৰাগ্ৰাফ ৰাইটিং সম্পৰ্কত উল্লেখ কৰা হৈছে বা দিয়া হৈছে। গতিকে আমি প্ৰথম অৱস্থাত পেৰাগ্ৰাফনো কেই প্ৰকাৰৰ, কিমান কেনেধৰণৰ পেৰাগ্ৰাফ আছে সেই সম্পৰ্কত আলোচনা কৰিম। তো সাধাৰণতে দেখা যায় যে একৰ্ডিং টু দ্য ৰাইটিং পাৰ্পাজ পেৰাগ্ৰাফছ মে বি ক্লাছিফাইড ইন টু 4 main categories। তো লিখিত উদ্দেশ্যৰ ফালৰ পৰা পেৰাগ্ৰাফবোৰক সৰ্বমুঠ 4টা বিভাগত ভাগ কৰা হয়। 1 ডেস্ক্ৰিপটিভ, 2 নেৰেটিভ, 3 এক্সপজিটৰী আৰু 4 হৈছে পাৰ্চুৱেচিভ। ডেস্ক্ৰিপটিভ, নেৰেটিভ, এক্সপজিটৰী আৰু পাৰ্চুৱেচিভ। ডেস্ক্ৰিপটিভ কি, টু ডেস্ক্ৰাইব ছামথিং অৰ ছাম ওৱান। নেৰেটিভ কি,
টু টেল ষ্টৰি অৰ ছিকুৱেঞ্চেছ অফ ইভেণ্টছ। ডেছক্ৰিপটিভ মানে হৈছে টু ডেছক্ৰাইব ছামথিং অৰ ছামৱান, কিবা এটা বিষয় বা কিবা কোনোবা এজনৰ বিষয়ে বৰ্ণনা কৰা। নেৰেটিভ টু টেল ষ্টৰিজ অৰ ছিকুৱেঞ্চেছ অফ ইভেণ্টছ, কিবা এটা ঘটনাক্ৰমৰ বিষয়ে বৰ্ণনা দিয়া, ব্যাখ্যা দিয়া, এইটো হৈছে নেৰেটিভ। এক্সপজিটৰী টু কি, টু এক্সপ্লেইন ছামথিং, গিভ ইনফৰমেশ্যন অৰ ইনষ্ট্ৰাকশ্যন, কিবা নিৰ্দেশনা নাইবা কোনো ইনফৰমেশ্যন বা কোনো বা বাতৰি এই সম্পৰ্কত প্ৰকাশ কৰিবলৈ, ব্যাখ্যা কৰিবলৈ এই এক্সপজিটৰী পেৰাগ্ৰাফটো ব্যৱহাৰ কৰা হয়। আৰু পাৰ্চুৱেচিভটো হৈছে টু কনভিন্স দ্য ৰিডাৰ, পঢ়ুৱৈ এজনক কনভিন্স কৰিবলৈ বা পঢ়ুৱৈ এজনক নিশ্চিত কৰিবলৈ এই পেৰাগ্ৰাফটো ব্যৱহাৰ কৰা হয়। তো প্ৰথমে আমি এই চাৰিওটা ভাগৰ বিষয়ে অলপ সাম্যক ধাৰণা এটা ল'ম, আৰু তাৰপিছত আমি কিদৰে এটা পেৰাগ্ৰাফ সুন্দৰকৈ ৰচনা কৰিব পাৰি সেই বিষয়ে আলোচনা কৰিম। তো প্ৰথমে আহা, হোৱাট ইজ এ নেৰেটিভ পেৰাগ্ৰাফ, নেৰেটিভ পেৰাগ্ৰাফটোনো কি? ইয়াত আছে অলমষ্ট এভৰি ওৱান নেৰেটছ, প্ৰতিটো কথা ব্যাখ্যা দিয়া হয়, ৰিডছ পঢ়ুৱৈ পঢ়ায়, অৰ লিচন টু ষ্টৰিজ নাইবা ঘটনাটো শুনোৱা হয় ফ্ৰম বুকছ, কিতাপৰ পৰা হ'ব পাৰে, আদাৰ পিপুলছ অন্য লোকৰ পৰা হ'ব পাৰে, আৰু মিডিয়া নাইবা কোনো মাধ্যমৰ পৰা হ'ব পাৰে। হাৱেভাৰ দ্য অডিয়েঞ্চ এক্সপেক্টছ এণ্ড নিডছ মোৰ ফ্ৰম এ ৰাইটেন নেৰেটিভছ, অৰ্থাৎ লিখিত ব্যাখ্যাটোৰ পৰা পঢ়ুৱৈজনে এই সকলো কথা খুব সুন্দৰভাৱে বুজি পাবলগীয়া, পাব পৰা হ'ব লাগে। এইটোকে কি বুলি কোৱা হয়, নেৰেটিভ পেৰাগ্ৰাফছ বুলি কোৱা হয়। দেৰফৰ এই নেৰেটিভ পেৰাগ্ৰাফছ মাষ্ট হেভ দ্য পইণ্টছ গিভেন বিল', অৰ্থাৎ তলত দিয়া পইণ্টছ কেইটা এটা নেৰেটিভ পেৰাগ্ৰাফৰ থকাটো প্ৰয়োজন। নম্বৰ ওৱান, এ চেণ্ট্ৰেল আইডিয়া, এটা কি থাকিব লাগিব, কেন্দ্ৰীয় এটা আইডিয়া, অৰ্থাৎ এটা বিষয় নিৰ্ধাৰিত কৰা বিষয় থাকিব লাগিব। হোৱাট দ্য ষ্টৰী, ঘটনাটো কি বা ইভেণ্ট বা কাৰ্যটো কি, ইজ এবাউট কিহৰ বিষয়ে। তাৰপিছত কেৰেক্টাৰ্ছ, দুই নম্বৰটো হৈছে কেৰেক্টাৰ্ছ, তাৰ চৰিত্ৰবিলাক, কোনবিলাক চৰিত্ৰৰ বিষয়ে কোৱা হৈছে, হু ইট ইজ এবাউট, কাৰ বিষয়ে কোৱা হৈছে। তাৰপিছত থাকিব এ প্লট, কনফ্লিক্ট, কমপ্লিকেশ্যন, ক্লাইমেক্স এণ্ড ৰিজলিউশ্যন অফ দ্য ষ্টৰি, অৰ্থাৎ গল্পটো আৰম্ভ হ'ব প্ৰথমতে, তাৰপিছত তাৰ ক্লাইমেক্স কৰি পাব, আৰু তাৰপিছত তাক লাহে লাহে ৰিজলিউশ্যন বা তললৈ নামি আহিব। গতিকে সেই ধৰণৰ হ'ব লাগে। আৰু এডিকুৱেট ডিছক্ৰিপশ্যন, শেষত এটা উপযুক্ত ডিছক্ৰিপশ্যন বা বৰ্ণনা দিব লাগিব। এণ্ড ছেটিংছ, হুৱেন এণ্ড হুৱেৰ দ্য ষ্টৰি হেপেন্স, অৰ্থাৎ ক'ত বা কেনেকুৱা পৰিৱেশত ঘটনাটো হৈছে, তো সেই ষ্টৰিটোৰ বিষয়ে এটা ছেটিংছ বা তাৰ ব্যৱস্থাপনা, য'ত যিখিনি ঠাই বা প্লট, সেই প্লটখিনিৰ বিষয়ে হ'ব লাগিব। এইটো হৈছে এটা চুটিকৈ নেৰেটিভ পেৰাগ্ৰাফছৰ এটা ধাৰণা। তো আমি দ্বিতীয় ধাৰণাটোলৈ আহিছোঁ, দ্বিতীয়টো আছিলে এক্সপজিটৰী পেৰাগ্ৰাফ। তো হোৱাট ইজ এক্সপজিটৰী পেৰাগ্ৰাফ, হোৱাট ইজ এন এক্সপজিটৰী পেৰাগ্ৰাফ বুলি যদি কোৱা হয়, তো এক্সপজিটৰী পেৰাগ্ৰাফছ আৰ ইউজ টু ইনফৰ্ম ৰিডাৰ্ছ এবাউট ছামথিং এণ্ড টু প্ৰভাইড ইনফৰমেশ্যন, এটা ইনফৰমেশ্যন যোগান ধৰা হয়, প্ৰভাইড কৰা হয়, নাইবা ৰিডাৰ্ছক কিবা যিকোনো এটা বিষয়ত কিছু ইনফৰমেশ্যন যোগান ধৰা হয়, এইটোকে কি বুলি কোৱা হয়, এক্সপজিটৰী পেৰাগ্ৰাফ বুলি কোৱা হয়। এক্সপজিটৰী পেৰাগ্ৰাফছ কেন লিষ্ট ফেক্টছ, গিভ ডাইৰেকশ্যন, তাত ডাইৰেকশ্যন থাকিব লাগিব, কিবা নিৰ্দেশনা, ইনষ্ট্ৰাকশ্যন, কোনোবা নিৰ্দেশনা থাকিব লাগিব, নাইবা কোনোবা নীতি নিৰ্দেশনা হ'বলৈ, অৰ এক্সপ্লেইন আইডিয়াজ, নাইবা কোনোবা এটা আইডিয়াজৰ বিষয়ে এক্সপ্লেইন কৰা হ'ব লাগিব। দে কেন অলছ' শ্ব' এণ্ড এক্সপ্লেইন কম্পেৰিজনছ, আনকি তুলনামূলক ব্যাখ্যাও হ'ব পাৰে, আৰু এই তুলনামূলক ব্যাখ্যা হ'লেও তাকো কি বুলি কোৱা হ'ব, এক্সপজিটৰী পেৰাগ্ৰাফ বুলি কোৱা হ'ব। তাৰপিছত আমাৰ তৃতীয়টো আছে পাৰ্চুৱেচিভ পেৰাগ্ৰাফ। তো হোৱাট ইজ পাৰ্চুৱেচিভ পেৰাগ্ৰাফ, এ পাৰ্চুৱেচিভ পেৰাগ্ৰাফ গিভছ দ্য ৰাইটাৰ্ছ অপিনিয়ন, ইয়াত লিখকজনৰ মন্তব্য বা মত যিটো, সেই মতটো দাঙি ধৰা হ'ব অন দ্য টপিকছ বিষয়টোৰ ওপৰত। এণ্ড ট্ৰাইজ টু গেট দ্য ৰিডাৰ্ছ টু এগ্ৰি উইথ ইট, আৰু পঢ়ুৱৈসকলক ইয়াত সহমত কৰিবলৈ চেষ্টা কৰা হ'ব। দ্য ছাপৰ্টিং ডিটেইলছ আৰ ভেৰি ইম্পৰ্টেণ্ট, আৰু ইয়াক ব্যাখ্যা কৰিবলৈ যাওঁতে যিটো ছাপৰ্টিং ডিটেইলছ, ইয়াৰ সমৰ্থনত যি বিতং বা সবিশেষ বৰ্ণনা দিয়া হ'ব, এইটো অতি দৰকাৰী ইন এ পাৰ্চুৱেচিভ পেৰাগ্ৰাফ। আফটাৰ অল গোটেইখিনি মিলি, ইফ ইউ ৱান্ট ছাম ওৱান টু এগ্ৰি উইথ ইউ, অৰ্থাৎ আপুনি কোনোবা এজনক
আপোনাৰ মতৰ সৈতে এগ্ৰি কৰিব বিচাৰিছে বা সহমতত আনিব বিচাৰিছে, আৰু সেই সহমতত আনিব বিচাৰোঁতে তাৰ ছাপোৰ্টত যিখিনি ডকুমেণ্টছ, যিখিনি ছাপোৰ্টিং এক্সপ্লেনেশ্যন, সেই গোটেইখিনি বস্তুৱেই এই পেৰেগ্ৰাফটোত লাগিব, আৰু ইয়াকে কি বুলি কোৱা হৈছে, পাৰ্চুৱেচিভ পেৰেগ্ৰাফ বুলি কোৱা হৈছে। আৰু আমি চতুৰ্থটো পেৰেগ্ৰাফ লৈছোঁ। চতুৰ্থটো পেৰেগ্ৰাফ হ'ল ডেছক্ৰিপটিভ পেৰেগ্ৰাফ। তো ডেছক্ৰিপটিভ পেৰেগ্ৰাফ, তো হোৱাট ইজ এ ডেছক্ৰিপটিভ পেৰেগ্ৰাফ? এ ডেছক্ৰিপশ্যন ইজ এন একাউণ্ট অফ হোৱাট চামৱান অৰ চামথিং ইজ লাইক। অৰ্থাৎ কোনোবা এজনে কি বিচাৰে বা কি পচন্দ কৰে তাৰ ওপৰত এটা ব্যাখ্যা, এটা ডেছক্ৰিপশ্যন বা বৰ্ণনা দিয়া হয়। এ ডেছক্ৰিপটিভ পেৰেগ্ৰাফ ইজ এ পেৰেগ্ৰাফ ডেট ডেছক্ৰাইব এ পাৰ্চন, প্লেচ অৰ থিংছ, মান ব্যক্তি হ'ব পাৰে, কোনোবা ঠাই হ'ব পাৰে, নাইবা কোনোবা এটা বস্তু হ'ব পাৰে। ইউজিং দিছ ডেছক্ৰিপশ্যন এলোজ দ্য ৰিডাৰ্ছ টু ফৰ্ম এ বেটাৰ মেণ্টেল ইমেজ, মানসিকভাৱে এটা খুব স্পষ্ট ইমেজ, স্পষ্ট ছবি এখন মানে দিয়াৰ ক্ষেত্ৰত সফল হ'ব লাগিব। অফ দিছ ইজ বিং এ ডেছক্ৰিপ্ট, ইয়াকে ডেছক্ৰিপটিভ পেৰেগ্ৰাফ বুলি কোৱা হ'ব। ডেছক্ৰিপটিভ পেৰেগ্ৰাফ ইনক্লুডছ ডিটেইলছ ডেট এপিল টু দ্য ফাইভ চেঞ্চেছ, ইয়াত পাঁচটা বিশেষ চেঞ্চেছ অৰ্থাৎ পাঁচটা বিশেষ পইণ্টছ লক্ষ্য কৰিব লাগিব। ছাইট দৃশ্য, টেষ্ট হোৱাট, টচ স্পৰ্শ, স্মেল গোন্ধ, এণ্ড হিয়াৰিং আৰু শুনা, এই বস্তুকেইটাৰ ওপৰত গুৰুত্ব দিব লাগিব। ইয়াত কৈছে যে দৃশ্য অৰ্থাৎ আমাৰ যি পঞ্চ ইন্দ্ৰিয় আছে, পঞ্চ ইন্দ্ৰিয়ৰ যিটো কাৰ্যক্ৰম, চকু, কাণ, নাক, জিভা, ছাল, এই পঞ্চ ইন্দ্ৰিয়ৰ যিটো কাৰ্য, ছাইট, টেষ্ট, টচ, স্মেল এণ্ড হিয়াৰিং, এইকেইটা বস্তুৰ ওপৰত বৰ্ণনা দিয়াটোৱেই হৈছে মূল ডেছক্ৰিপটিভ পেৰেগ্ৰাফ বুলি কোৱা হয়। ইন ডেছক্ৰিপটিভ পেৰেগ্ৰাফছ দ্য ৰাইটাৰ্ছ মাষ্ট কনভে ইনফৰমেশ্যন ডেট এপিলছ টু অল দ্য চেঞ্চেছ, এই সকলো চেঞ্চ বা জ্ঞানৰ বিষয়ে কি কৰিব লাগিব, বৰ্ণনা দিব লাগিব, আমাৰ জ্ঞানেন্দ্ৰিয়সমূহৰ বৰ্ণনা দিব লাগিব, জ্ঞানেন্দ্ৰিয়সমূহৰ বিষয়ে বৰ্ণনা দিব লাগিব। এইটোকে কি বুলি কোৱা হ'ব, ডেছক্ৰিপটিভ পেৰেগ্ৰাফ বুলি কোৱা হ'ব। তো এয়া আছিলে চাৰিটা পেৰেগ্ৰাফৰ যিটো বৰ্ণনা, ডেছক্ৰিপটিভ পেৰেগ্ৰাফ, নেৰেটিভ পেৰেগ্ৰাফ, এক্সপজিটৰী পেৰেগ্ৰাফ আৰু পাৰ্চুৱেচিভ পেৰেগ্ৰাফ। তো এইবাৰ আমি আলোচনা কৰিম এটা পেৰেগ্ৰাফ ৰাইটিং কেনেকৈ ডেভেলপ কৰা হ'ব বা কেনেকৈ আমি লিখিবলৈ আৰম্ভ কৰিম। আমি ইতিমধ্যে ইয়াৰ দৈৰ্ঘ্যৰ বিষয়ে আগতে কৈছোঁ যে ইয়াৰ যিটো বিষয়বস্তু, বিষয়বস্তুৰ ওপৰত ইয়াৰ দৈৰ্ঘ্য নিৰ্ভৰ কৰে। যদি সাধাৰণতে 5-10 লাইনছৰ এটা পেৰেগ্ৰাফ হয়, তথাপিও ইয়াৰ যদি টপিকছটোৰ দৈৰ্ঘ্য বেছি হয় তেতিয়াহ'লে ই দীঘলো হ'ব পাৰে বা তাতকৈ কমো হ'ব পাৰে, ইয়াৰ কোনো ধৰা বন্ধা নিয়ম নাথাকে। টাইপছ অফ পেৰেগ্ৰাফছত ইয়াত কেইটামান বস্তু আছে। হুৱেন ৰাইটিং এ পেৰেগ্ৰাফ, যেতিয়া এটা পেৰেগ্ৰাফ লিখিবা, ষ্টাৰ্ট অন এ নিউ লাইন অৰ ইণ্ডেণ্ট, এটা আৰম্ভণি লাইনেৰে, ইয়াক আৰম্ভণি শাৰীৰে আৰম্ভ কৰা হ'ব। ৰাইট এ টপিক চেণ্টেন্স দেট টেলছ দ্য মেইন আইডিয়া, তাৰপিছত টপিকছটোৰ মূল ধাৰণা দিবলৈ বাক্যকেইটা ব্যৱহাৰ কৰা হ'ব, আৰু তাৰপিছত ৰাইট চেণ্টেন্সেছ ডেট ছাপোৰ্ট দ্য মেইন আইডিয়াছ, আৰু সেই মূল ধাৰণাটোক ছাপোৰ্ট কৰা বা সমৰ্থন কৰা বাক্যকেইটা তাৰপিছত লিখিব লাগিব। এণ্ড ইনক্লুড এ ক্লোজিং চেণ্টেন্স, আৰু শেষত বা সামৰণিত এটা সামৰণি বাক্য ব্যৱহাৰ কৰিব লাগিব। এই চাৰিটা মূল পইণ্টৰ ওপৰত ভিত্তি কৰিয়েই এটা পেৰেগ্ৰাফছ ডেভেলপ কৰিব পৰা যাব বা এটা সুন্দৰ পেৰেগ্ৰাফ লিখিব লাগিব বা লিখাৰ সময়ত আমি এই কথাকেইটা মন কৰিব লাগিব। ইতিমধ্যে আমি নেৰেটিভ পেৰেগ্ৰাফছৰ বিষয়ে আগতে কৈছোঁৱেই, এক্সপজিটৰী পেৰেগ্ৰাফছৰ বিষয়েও কৈছোঁ, পাৰ্চুৱেচিভ পেৰেগ্ৰাফছৰ বিষয়েও কৈছোঁ, আৰু ডেছক্ৰিপটিভ পেৰেগ্ৰাফৰ বিষয়েও ইতিমধ্যে আমি কৈছোঁ। এইবাৰ আমি আলোচনা কৰিবলৈ লৈছোঁ যে এই পেৰেগ্ৰাফবিলাকৰ যি আমি চাৰিটা অংশৰ কথা ক'লোঁ, এই চাৰিটা অংশৰ বিষয়ে সাম্যক এটা ধাৰণা দিব খুজিছোঁ। পাৰ্টছ অফ এ পেৰেগ্ৰাফছ, অৰ্থাৎ পেৰেগ্ৰাফবিলাকৰ যিটো পাৰ্টছ অংশ, প্ৰথম টপিক চেণ্টেন্স, যাক আমি আৰম্ভণি বাক্য বুলি কৈছিলোঁ, সেইটো হ'ল কি, দিছ চেণ্টেন্সেছ টেল দ্য ৰিডাৰ্ছ দ্য মেইন আইডিয়া, এই বাক্যটোৰেই আমি এটা ধাৰণা দিবলৈ চেষ্টা কৰিব লাগিব। আৰু হোৱাট দ্য পেৰেগ্ৰাফ উইল বি এবাউট, কিহৰ বিষয়েনো পেৰেগ্ৰাফটো, সেই বিষয়ে ইয়াত মূল বাক্যটোতেই আমি প্ৰথমে আলোচনা কৰিব লাগিব। ছাপোজ যদি আমি ডেইলি লাইফৰ বিষয়ে এটা পেৰেগ্ৰাফ লিখিব খোজোঁ, তেতিয়াহ'লে প্ৰথমতে
মোৰ যদি যেতিয়া মই ডেইলি লাইফৰ বিষয়ে লিখিম, প্ৰথমতে মোৰ নামটো আৰু নামটো লিখি এটা বাক্য, নামটোৰে এটা বাক্য লিখিব লাগিব, আৰু তাৰপিছতহে আমি সেই মোৰ ডেইলি লাইফৰ বিষয়ে অন্যান্য ধাৰণা দিবলৈ চেষ্টা কৰিম। দ্বিতীয়টো হৈছে কি, ছাপৰ্টিং চেণ্টেন্স ওৱান। প্ৰথমটো ছাপৰ্টিং চেণ্টেন্স, অৰ্থাৎ মোৰ নামটো লিখাৰ পিছত মোৰ নামটোৰ, মোৰ যিটো প্ৰফেশ্যন, মই যদি ষ্টুডেণ্ট হওঁ ষ্টুডেণ্ট, যদি টিচাৰ হওঁ টিচাৰ, বা যি কাম কৰোঁ সেই বিষয়ে ধাৰণা দিবলৈ আমি দ্বিতীয় চেণ্টেন্সটো ব্যৱহাৰ কৰিম। তাৰপিছত আমি তৃতীয় চেণ্টেন্সটো, যাক ছাপৰ্টিং চেণ্টেন্সেছ টু বুলি কোৱা হৈছে, দিছ চেণ্টেন্সেছ গিভছ এনাদাৰ স্পেচিফিক ডিটেইলছ ৰিলেশ্যন টু দ্য মেইন আইডিয়া। তেতিয়া মূল ধাৰণাটোৰ অন্যান্য অংশবিলাক তাৰ লগত আহিব। তেতিয়া আমি কি কৰিম, যে ডেইলি লাইফৰ দৈনন্দিন কাৰ্যক্ৰমৰ যিবিলাক আমাৰ ধাৰণা আছে, আমি কি কি কৰোঁ ৰাতিপুৱা শুই উঠাৰ পৰা আৰম্ভ কৰি স্কুলত যোৱালৈকে, এই কথাবিলাক বৰ্ণনা কৰিব লাগিব। আৰু থ্ৰী ছাপৰ্টিং চেণ্টেন্সত কি থাকিব, দ্য চেণ্টেন্স গিভছ মোৰ স্পেচিফিক ডিটেইলছ ৰিলেটিং টু দ্য মেইন আইডিয়া, মূল আইডিয়াটোক ওপৰৰ লগত সম্পৰ্ক ৰাখি এটা বিতং বৰ্ণনা দিবলৈ আমি আলোচনা কৰি ইয়াত উল্লেখ কৰিব লাগিব। যেনে মই ক'লোৱেই, ডেইলি লাইফৰ ওপৰত যেতিয়া লিখিম আমি, তাৰপিছত আমি কি লিখিম, দুপৰীয়াৰ সময়ত, স্কুলৰ সময়ত, বা অন্যান্য আবেলিৰ সময়ত, নিশাৰ সময়ত কি কি কৰোঁ, এই সকলোখিনি কথা তাত উল্লেখ কৰিব লাগিব। আৰু শেষত কনক্লুডিং চেণ্টেন্স বা যিটো সামৰণিৰ বাক্য আছে, দিছ চেণ্টেন্সেছ ৰেফাৰ্ছ টু দ্য টপিক চেণ্টেন্স এণ্ড ছামছ আপ দ্য মেইন আইডিয়া অফ দ্য পেৰাগ্ৰাফ। আৰু সামৰণি কৰিলে ই এটা গোটেইখিনিৰ এটা সাৰাংশ দৰে কৰি ছামছ আপ বা এটা সামৰণি কৰি এই বাক্যটো লিখিব লাগিব, আৰু সেই বাক্যটোৱে কি কৰিব, গোটেই পেৰেগ্ৰাফটো এটা সামৰণি মাৰিব। তো আমি এটা পেৰেগ্ৰাফ লিখোঁতে কোনবোৰ কথালৈ মন কৰিম, আমি ইতিমধ্যে কৈছোঁৱেই, আৰম্ভণিৰ বাক্য এটা থাকিব আৰু মাজত ছাপৰ্টিং চেণ্টেন্স এক দুই তিনি এইধৰণে ভাগ কৰি দিয়া হৈছে। ইয়াত এটা বাক্য হ'ব পাৰে, দুই তিনিটাকৈ বাক্য হ'ব পাৰে, ইয়াত পেৰেগ্ৰাফটোৰ দৈৰ্ঘ্যৰ ওপৰত নিৰ্ভৰ কৰিব। আমি শেষত উদাহৰণ হিচাপে ইয়াত এটা মাই ডেইলি লাইফৰ ওপৰত পেৰেগ্ৰাফ লৈছোঁ। তোমালোকে অৱশ্যে ইয়াক অৱলম্বন কৰিলে নামটো নিজৰ নামত ল'বা, আমি ষ্টুডেণ্টৰ এটা ডেইলি লাইফৰ ওপৰত উদাহৰণ হিচাপে পেৰেগ্ৰাফ ল'ব খুজিছোঁ। Hello, my name is Ainua. ইয়াত তোমালোকে নিজৰ নাম দিবা। আই গেট আপ এট 7:15, মই 7:15 উঠোঁ, ৱাশ মাই ফেচ, মুখ ধুওঁ, এণ্ড আই হেভ ব্ৰেকফাষ্ট। তাৰপিছত ব্ৰেকফাষ্ট লওঁ, আই গ' টু দ্য স্কুল ফ্ৰম 8:15, স্কুললৈ যাওঁ, টু 14:10 চাম ডে, আই ফিনিছ 15:05, স্কুল শেষ হয় 3:05, ৱেন আই গেট হোম, ঘৰলৈ আহোঁ, আই হেভ লাঞ্চ উইথ মাই ফেমিলি, পৰিয়ালবৰ্গৰ সৈতে আহাৰ খাওঁ, দেন আই হেভ আৰ স্টেণ্ট ৱাটচিং টিভি, তাৰপিছত টিভি চাওঁ, লেটাৰ আই হেল্প মাই মাদাৰ, মাক সহায় কৰোঁ, এট 17 গ' টু দ্য একাডেমিক, এণ্ড দেন আই গ' টু দ্য জিমনাষ্টিক্স, পঢ়া শুনা কৰোঁ, জিমনাষ্টিকলৈ যাওঁ, আৰু তাৰপিছত আফটাৰ ডেট আই গ' হোম, আই ডিনাৰ, তাৰপিছত ভাত খাওঁ, ৱাটচ টিভি, টিভি চাওঁ, এ শ্বাৱাৰ, তাৰপিছত গা ধুওঁ, এণ্ড হেল্প মাই মাদাৰ উইথ মাই ইয়ংগাৰ ব্ৰাদাৰ এণ্ড মাই এণ্ড দেন মাই ছিষ্টাৰ, আৰু তাৰপিছত মোৰ সৰু ভাই ভনীসকলক সহায় কৰোঁ, আৰু দ্য এণ্ড বুলি লিখিব নালাগে, শেষৰ সামৰণি বাক্য এটা লিখি দিলে এই টপিকছটো হৈ যাব। ঠিক এইধৰণে ইয়াত সেই মানুহজনৰ কথাটো কিছু বৰ্ণনা দিয়া হৈছে, কিন্তু তোমালোকে নিজৰ নিজৰ যিখিনি সময় আৰু নিজৰ কৰ্ম, সেই কৰ্মখিনি ইয়াত লিখিব লাগিব। তোমালোকে এটা কাম কৰিবা, তো নিজৰ ডেইলি লাইফৰ ওপৰত, মাই অ'ন ডেইলি লাইফৰ ওপৰত এটা পেৰেগ্ৰাফ লিখিবা, আৰু যেইটা বাক্যই নহওক কিয় এটা পেৰেগ্ৰাফত হ'ব লাগিব, দুটা পেৰেগ্ৰাফ হ'ব নালাগে। আৰু ৰচনাত যেনেকৈ কেইবাটাও পেৰেগ্ৰাফ থাকে তেনেকুৱা হ'লে নহ'ব, এটা চেণ্ট্ৰেল আইডিয়াৰ ওপৰত পেৰেগ্ৰাফটো হ'ব। বহুতে কি কৰে, পেৰেগ্ৰাফ লিখিবলৈ দিলে ৰচনাখনৰ পৰা, ৰচনা কিতাপখনত থকা ৰচনাৰ পৰা এটা পেৰেগ্ৰাফ লিখি দিয়ে, তেনেকুৱা নহয়। যিটো বিষয়ৰ ওপৰত পেৰেগ্ৰাফ লিখিবলৈ দিয়া হ'ব, সেই বিষয়টো এটা পেৰেগ্ৰাফতে তাক সম্পূৰ্ণৰূপে ল'ব লাগিব। এতিয়া তোমালোকৰ ডেইলি লাইফৰ ওপৰত যেতিয়া পেৰেগ্ৰাফ লিখিবলৈ দিয়া হ'ব, তেতিয়া যদি তোমালোকে ডেইলি লাইফ ৰচনাখনৰ পৰা যিকোনো এটা পেৰেগ্ৰাফ উঠাই দিয়া, সেইটো শুদ্ধ নহ'ব। অৰ্থাৎ সম্পূৰ্ণ ডেইলি লাইফ ৰচনাখনৰ খুব সংক্ষিপ্ত ৰূপত, এটা পেৰেগ্ৰাফ ৰূপত প্ৰকাশ কৰিব লাগিব। এইটোৱে হৈছে মূল পেৰেগ্ৰাফৰ বিষয়। গতিকে আমি পেৰেগ্ৰাফৰ বিষয়ে আৰু বেছি বহলাই আলোচনা কৰাৰ প্ৰয়োজন নাই। পেৰেগ্ৰাফ ৰাইটিং, এই পেৰেগ্ৰাফ ইজ এ শ্বৰ্ট পিচ অফ কম্পজিশ্যন, কম্পজিশ্যনৰ এটা শ্বৰ্ট পিচ বুলি কোৱা হৈছে। ইন্ট্ৰডাকশ্যন, আৰম্ভণি থাকিব, বডি থাকিব, কনক্লুজন থাকিব, আৰু সামৰণি থাকিব। এইখিনিয়ে হৈছে পেৰেগ্ৰাফ ৰাইটিং। তেওঁলোকৰ আৰু চিলেবাছত কেইবাটাও বিষয়ৰ পেৰেগ্ৰাফ ইতিমধ্যে দিয়া হৈছে, আৰু
ডেইলি লাইফৰ বিষয়ে লিখিবলৈ দিয়া হৈছে পেৰেগ্ৰাফ, এইম ইন লাইফ, হবি, তাৰপিছত ছামাৰ ছিজন অফ আছাম, উইণ্টাৰ ছিজন অফ আছাম, দ্য ফেষ্টিভেল অফ ইয়াৰ লোকেলিটি, এই বিষয়বিলাকৰ ওপৰত একোটা একোটা পেৰেগ্ৰাফ তোমালোকে লিখিবলৈ চেষ্টা কৰিবা, মোক দেখুৱাবা আৰু মই সেইটো চাই তোমালোকক শুদ্ধ হৈছেনে ঠিক হৈছেনে নাই আৰু কিবা যোগ বিয়োগ কৰিব লাগিলে ঠিক কৰি দিম। তো আজিলৈকে আমি আৰু বেছি দীঘলীয়া কৰিব খোজা নাই, তোমালোকে সকলোৱে প্ৰেক্টিচ কৰিবা। পেৰেগ্ৰাফ ৰাইটিংটো একো টান বিষয় নহয়, খুব সহজ বিষয় আৰু এটা পেৰেগ্ৰাফত হ'ব লাগিব সদায়, সেই কথাটো মন কৰিবা। গতিকে আজিলৈকে আমি পেৰেগ্ৰাফ ৰাইটিং বিষয়টোত তোমালোকক ভাল নম্বৰ আশা কৰি, সকলোৱে পৰীক্ষাৰ কাৰণে প্ৰিপাৰেশ্যন আশা কৰি আমি সামৰিব খুজিছোঁ। আৰু আমি কম্পজিশ্যনৰ অন্যান্য ভিডিঅ'সমূহ ইয়াতে দি থাকিম, তোমালোকে চাই থাকিবা, এইটো কম্পজিশ্যনৰ প্ৰথম ভিডিঅ'। আজিলৈকে আমাৰ বিষয়টো ইমানতে সামৰিছোঁ, নমস্কাৰ।